ফ্রেন্ডস, মই ৰাখি আপোনাৰ সকলোকে মোৰ ইউটিউব চেনেল ৰাখিছ গুড লাইফলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলো ভালে আছে, মোৰো বৰ্তমান ভাল। আৰু এতিয়া হৈছে সময় 3:30 হৈছে আৰু মই ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ, কিয়নো আজি মই যে কৈছিলোঁ যোৱাটো ব্লগত এখন বিয়া আছিলে বুলি, বিয়া মানে ছোৱালীজনী মই নেদেখালোঁ, কিন্তু আজি হৈছে ছোৱালীজনীৰ মূৰত তেল দিয়া, তুলনী বিয়া হয় আৰু সেই বিয়াখনলৈ যাম আৰু মই দেখাব ট্ৰাই কৰিম আপোনালোকক আজি মূৰত তেল দিয়াৰ কিছু মুহূৰ্ত। তো চাই থাকিব ভিডিঅ'টো, আৰু যদিহে ভিডিঅ'টো চাই আপোনালোকে ভাল দেন আপোনালোকে লাইক এটা কৰি দিব, আৰু যদি আপোনালোকে মোৰ চেনেলখন নতুনকৈ আহিছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বিয়াঘৰ পালোহি আৰু এয়া বৌহঁতে শাক কাটি আছে, আৰু এতিয়া এই ভতিজাকীজনীৰ লগত মই নাচিম। এতিয়া চাব দেই, চাব, মই ওলাম এতিয়া এইজনী, আৰু এতিয়া খুব নাচিম কাৰণ বেকত মিউজিক লাগি আছিলে, সেইবাবে মই সেই মিউজিকটো ইয়াত দিব নোৱাৰোঁ কাৰণ কপিৰাইট লাগি যাব, সেইবাবে মিউজিকটো মই কাটি দিলোঁ আৰু পূৰা ফাষ্ট ফুড কৰি দিছোঁ। আপোনালোকে নাহিব মোৰ নাচ চাই পিনি, কাৰণ এইবিলাক মেমৰি হিচাপে মই কিছুমান কেপচাৰ কৰি ৰাখিছোঁ যাতে পাছত আকৌ চাবলৈ হয়, এইবিলাক চাই চাই অলপ মানুহে ভাল পায়, সেইবাবে মই ভিডিঅ' কৰি ৰাখিছিলোঁ আৰু ভিডিঅ'টো মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। অলপ নাচি মেলি এতিয়া হৈছে মেহেন্দি অঁকা পৰ্ব, আৰু মেহেন্দি বিয়া বুলি ক'লেতো মেহেন্দি আঁকিবলৈ মন যায়, আৰু এয়া মেহেন্দি আঁকিছে কইনাজনী, কোনে আঁকিছে আপোনালোকক মই অলপ পাছত দেখাই আছোঁ, ফটো আপোনালোকে চাব। মেহেন্দি আঁকিছে তাই নিজৰ ককায়েকে, চাওকচোন বাৰু কি ধুনীয়াকৈ আঁকিছে, পুৰা আমাৰ গাঁৱৰ মাল্টি টেলেণ্টেড বয়, তাৰ ফেচ মই অলপ পাছত ৰিভিল কৰিম, আপোনালোকে চাই যাওকচোন কি ধুনীয়া ধুনীয়াকৈ সি আঁকিছে। বাকী কইনাজনী অঁকা বাদেও বাকী চবকে আঁকি দিয়ে সি, চাই থাকক আপোনালোকে। আৰু এয়া এখন হাতত প্ৰায় হৈ গৈছে মেহেন্দি অঁকা, কি ধুনীয়াকৈ আঁকিছে, আপোনালোকেতো ককায়েকে ভনীয়েকক আঁকি দিছে, লাইক এটাটো কৰিব পাৰে, প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্টত জনাব কেনেকুৱা হৈছে আৰু কেনেকুৱা আঁকিছে ল'ৰাটোৱে। এই ফেচটো আধাকৈ দেখাইছে মানে লাজ কৰিছে, সি দেখাব মানা কৰিছে, সেইবাবে মই নাই দেখুৱা। আৰু এতিয়া মোৰ পাল পৰিছে পোৱালিবোৰক আঁকি দিব লাগে মেহেন্দি, আৰু এয়া মই পোৱালিবোৰক আঁকিয়ে দিছোঁ, এটা এটাকৈ চবকে আঁকি দিব লাগে আৰু এয়া আঁকি দিলোঁ। আৰু পোৱালিবিলাকৰ টিকলু টিকলু হাতত ধুনীয়া ধুনীয়া অকণমানি অকণমানিকৈ আঁকি আঁকি দিলোঁ, তেতি খুব ভাল পাইছে, পুৰা ভাল পাইছে আঁকি দিয়াৰ কাৰণে। বৌক অঁকা পাছত এতিয়া মই বৌ হাততো আঁকি দিছোঁ, এয়া বৌ হাতত আঁকি আছোঁ আৰু বৌ ভণ্টি চবকে আঁকি দিলোঁ, খালি মই নিজেহে ল'বলৈ থাকিলে মই নিজে ল'বলেই নাপালোঁ।
লাগে তে মই আৰু একেবাৰে শেষত যাবৰ সময় সকলোৱে মিলি এপাক নাচিলে ফূৰ্তি কৰিলে আৰু বিয়াৰ আগদিনাখন তুলনি বিয়াৰ আগদিনাখন মূৰত তেল দিয়া দিনাখন ফূৰ্তি লাগেই দিয়কচোন সেইবাবে সকলোৱে যাবৰ সময়ত এপাক নাচিলে তাকে আপোনালোকে চাই থাকক ঘৰতে বহি বহি উপভোগ কৰক আমাৰ নাচ আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাবৰ বাবে মই ফাষ্ট মোড কৰি দিছোঁ আপোনালোকে এনজয় কৰক যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু যদি আপোনালোকে মোৰ চেনেললৈ নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব নকৰিব নাযাব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব তেতিয়াহে আপোনালোকে মোৰ আহি থকা প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব আৰু মই এইটো ভিডিঅ' দিয়াৰ পাছত নেক্সট ভিডিঅ' দিম বিয়াৰ ভিডিঅ' দিম কাৰণ আজি মূৰত তেল দিয়া কিছু মুহূৰ্ত আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ আৰু নেক্সট ভিডিঅ' আপোনালোকক মই বিয়াৰ ভিডিঅ' দিম সেই গতিকেলৈ আপোনালোকে নেক্সট পাৰ্টটো চাবলৈ আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব জীৱনে মৰণে সুন্দৰা দৈ জীৱনে মৰণে সুন্দৰা দৈ তোমাৰ মৰমৰে তোমাৰ মৰমৰে কোনে কি বকুল ফুল খোপাতে কপ ফুল হাততে যে তোকাৰ হাততে যে তোকাৰ